গুড ইভিনিং গাইজ, থাম্বনেইলত কি দেখিছে আজি? আজি গ্ৰামাৰ এ টু জেড নহয় ফৰ এনি এক্সাম হয়, সেই বিষয়ে মই আলোচনা কৰিম। যদিহে আমি ইংলিছত মাৰ্ক আনিব লাগে তেতিয়াহ'লে গ্ৰামাৰৰ বিষয়ে জানিব লাগিব। অ'কে, সেই বিষয়ে ডিটেইলছ মই আজি কিছু কথা ক'ম। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আমাৰ বাৰু ইংলিছ ছাবজেক্টত মাৰ্কটো কিয় কম আহে আমি গ্ৰামাৰ নাজানো, গতিকে গ্ৰামাৰ জনাটো খুব দৰকাৰ। আৰু গ্ৰামাৰৰ কোনবিলাক জানিব লাগে, টেন্স, আপোনালোকে টেন্স জানে নেকি? যদি নাজানে আহক মোৰ ভিডিঅ' চাওক। গ্ৰামাৰৰ আচলতে গ্ৰামাৰৰ আমি এইবিলাক বস্তুত বেছি গুৰুত্ব দিব লাগে, যেনে টেন্স। এক নম্বৰত আমি টেন্স চাব লাগে। টেন্স ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট ইন গ্ৰামাৰ, যদি মাৰ্ক আনিব লাগে। অ'কে, এণ্ড নাম্বাৰ টু চেণ্টেন্স। চেণ্টেন্সৰ ওপৰত গুৰুত্ব দিব লাগে, আমি চেণ্টেন্স জানিব লাগিব। অ'কে, নেগেটিভ ইণ্টাৰগেটিভ এইবিলাক আমি জানিব লাগিব। সেই বিষয়ে মই ডিটেইলছ আলোচনা কৰিম নেক্সট ভিডিঅ'ত। অ'কে, তিনি নম্বৰত জানিব লাগিব আমি নাউন। প্ৰনাউন, এডজেক্টিভ, এইবিলাক বিষয়ৰ ওপৰত গুৰুত্ব দিব লাগিব। নাউন জানিব লাগিব, প্ৰনাউন জানিব লাগিব, এডজেক্টিভ জানিব লাগিব, হয়নে? যদিহে আমাৰ মাৰ্ক লাগে। চাৰি নম্বৰত লিখিছোঁ মই জেণ্ডাৰ। জেণ্ডাৰৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে, জেণ্ডাৰ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট ইন গ্ৰামাৰ। পাঁচ নম্বৰ অপজিট ৱৰ্ডছবিলাক ইম্পৰ্টেণ্ট চাব লাগিব। আৰু কি চাব লাগিব? ছিক্স নম্বৰ লিখিছোঁ ডিগ্ৰী। ডিগ্ৰী ডিগ্ৰী জানে না আপোনালোকে? নাজানে নহয়? হ'ব, মই নেক্সট ভিডিঅ' বনাই দিম ডিগ্ৰীৰ বিষয়ে ডিটেইলছ। আমি ডিগ্ৰী জানো না হাউ মেনি পাৰ্টছ অফ ডিগ্ৰী? ডিগ্ৰীৰ পাৰ্টছ হৈছে আমি জানো, পজিটিভ ডিগ্ৰী, কম্পাৰেটিভ ডিগ্ৰী, কম্পাৰেটিভ ডিগ্ৰী আৰু হৈছে ছুপাৰ ডিগ্ৰী, ছুপাৰ ডিগ্ৰী ডিগ্ৰী। অ'কে, ডিগ্ৰী এনেকৈ পাৰ্ট আছে নহয় আমি জানো, সেই বিষয়ে মই ডিটেইলছ আলোচনা কৰিম নেক্সট ভিডিঅ'ত। মুঠতে আমি ডিগ্ৰী জানিব লাগে যদি মাৰ্ক লাগে আমাক। আৰু এটা খুব ইম্পৰ্টেণ্ট বিষয় আছে, সেইটো হৈছে ডিটাৰমিনেণ্ট। ডিটাৰমিনেণ্ট জানিব লাগে। অ'কে, বহুত আছে ডিটাৰমিনেণ্ট আমি জানিম, এই বিষয়ে পাৰ্ট বাই পাৰ্ট মই ভিডিঅ' দি গৈ থাকিম, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব। অ'কে, নেক্সট ভইচ। ভইচৰ ওপৰত গুৰুত্ব দিব লাগে, ভইচ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট। অ'কে, ভইচৰ আমি কি পাম? পেছিভ, পেছিভ ভইচ এণ্ড এক্টিভ ভইচ, এক্টিভ ভইচ, মুঠতে ভইচ চাব লাগে। অ'কে, পেছিভ এক্টিভ ভইচ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট, এইবিলাক চাব লাগিব যদি আমাক মাৰ্ক লাগে। ঠিক তেনেকৈ নেৰেশ্যন, নেৰেশ্যন লাগে আমাক, নেৰেশ্যন, নেৰেশ্যন লাগে, নেৰেশ্যন লাগে, ডাইৰেক্ট, ডাইৰেক্ট, ইনডাইৰেক্ট, কি নেৰেশ্যন চাব লাগিব। নেৰেশ্যনটো ইম্পৰ্টেণ্ট লাগিবই, গতিকে যদি আমাক মাৰ্ক লাগে গ্ৰামাৰত বেছি গুৰুত্ব দিব লাগিব, যদি ইংলিছত মাৰ্ক লাগে আমাক। অ'কে, মই জাষ্ট আজি এইবিলাক চাব লাগে বুলি কৈছোঁ, লিখিছিলোঁ সেইকাৰণে গ্ৰামাৰ এ টু জেড এইবিলাক চাব লাগে। এই বিষয়ে মই ডিটেইলছ নেক্সট ভিডিঅ'ত আলোচনা কৰিম, কেনেকৈ কি কৰা যায়, আপোনালোকৰ সহজ হৈ যাব। গতিকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিম নেক্সট ভিডিঅ' পোৱাৰ কাৰণে। অ'কে, আজি ভিডিঅ'টো দীঘলীয়া নকৰিলোঁ, জাষ্ট
কি চাব লাগে এইটো কৈ দিলোঁ, নেক্সট ভিডিঅ'ত আপোনালোকে পাব ডিটেইলছ পাৰ্ট বাই পাৰ্টছ ওৱান বাই ওৱান মই দি গৈ থাকিম। অ'কে, থেংক ইউ ছ' মাছ, ৱাটছ মাই ভিডিঅ'।